আজি হৈছে ফিফটিন আগষ্ট তো আজি ক'তো যোৱা নাই বৰষুণ ৰাতিপুৱাৰ পৰা বৰষুণৰ ক্ষেত্ৰত ওচৰতে যাম এখন পাৰ্কলৈ যাম তো বাকী আচলতে ক'তো ওলাই মেলি যোৱা নাই মেইন কাৰণটো হৈছে যে বেছি ওলাই গৈ উৎপাত আদি কৰিলে নিজৰে বেয়া আৰু এই দুবাৰ গৈছিলোঁ ডিব্ৰুগড়তো বহুত দেখিলোঁ এক্সিডেণ্ট বহুত মানে একদম চকুৰ সন্মুখতে ধৰি হৈছে সেইকাৰণে আপোনালোকক কওঁ ওচৰে পাজৰে পুৰক বেছি দূৰ একদম মানে আৰু স্পীডকৈ বাইক চাইক নচলাব তো এইফালে মোৰ ভাবোঁ আৰ ৱান ফাইভখন দেখিছে আপোনালোকে বাকী সেইকাৰণে ক'তো ওলাই যোৱা যাওঁ বুলি ক'লে পাৰিলোঁহেঁতেন ত' ঘৰৰ ওচৰতে যাওঁ লগৰ এটাৰ লগত এনেই গেলেকি এখন নতুনকৈ পাৰ্ক এখন খোলে তাৰপৰা গৈ আহোঁ ফিফটিন আগষ্ট হয় সকলোৱে ছেফ হৈ মানে বাইক চলাব বৰ বেছি উৎপাত আদি নকৰিব পূৰা আৰ পি এম চাৰপিএম নিদিব অলপ শান্তিকৈ অলপ ধুনীয়াকৈ সুৰক মেলক তেতিয়া ভাল হ'বনে কি কয় পালোহি গেলেকি আৰু গেলেকি ইক' পাৰ্কখনলৈ আমি আহিছিলোঁ বুলি আপোনালোকক কৈছিলোঁ আজি পোন্ধৰ আগষ্ট অলপমান এনেই ওলাই আহিলোঁ আৰু বেছি ঘৰৰ ওচৰতে আহিছোঁ বেছি দূৰ যোৱা নাই আৰু এইফালে দেখিছে আপোনালোকে এইটো এই চাইডেদি নাজিৰা ফালেদি আহিব লাগিব আৰু এই তিনিআলিটোৱেদি আপোনালোকে এই মন্দিৰটো দেখিছে যে মন্দিৰভাগ এইফালে এইফালেদি সোমাই যাব লাগিব আৰু এইফালে লিখা আছে গেলেকি ইক' পাৰ্ক ত' এইখনে বাইকখন আৰু ব'লক আৰু তেন্তে এই ভিতৰৰ ফালে সোমাই যাওঁ আৰু আপোনালোকক গেলেকি ইক' পাৰ্কখন দেখাওঁ সেইকাৰণে আপোনালোকক দেখাই দিছোঁ আৰু নহ'লে আকৌ আপোনালোকে যদি আহে তেতিয়া আপোনালোকক যদি মই ভালদৰে দেখাই দিওঁ তেতিয়াহে আপোনালোকে মোৰ ভিডিঅ'টোৰ যোগেদি কিবা এটা জানিব পাৰিব ন ত' তেনেহ'লে কি কৰিব ছাবস্ক্ৰাইবটো কৰি ল'ব চেনেলটো এইফালে চাওক গেলেকি ইক' পাৰ্ক বেনাৰখন এই ফ্ৰণ্টতে সৌ পাৰ্কখনলৈ আহি থাকিলে আপোনালোকে বাগানৰ মাজে মাজে আহিব লাগিব আৰু বাগানৰ মাজে মাজে কাৰ চিন দিয়া আছে যে কোনফালে যাব লাগিব এইফালে লিখা আছে এইফালে কৈ পেলাই পাৰ হৈ আহিলোঁ যদি আপোনালোকে টেনশ্যন ল'ব নালাগে হেৰাই নিলে আপোনালোকে একদম বাগানৰ মাজে মাজে আৰামে আপোনালোকে আহি থাকিব পাৰিব আৰু কি কয় একদম কাৰ চিন দিয়াকৈ আপোনালোকে জেগাটো একদম পাইছোঁহি তই এইফালে পাইছোঁহি আমি দেখিছো যে মানুহ আছে তাতে টিকেট কাটিব লাগিব টিকেটটো কাটি লওঁ আৰু আজি পোন্ধৰ বছৰ যে মানুহটো হ'বই নে কি কৰে আপুনি কাটি লওঁ টিকেট কেইটকা জানিব লাগিব এইয়া পাইছোঁগৈ এতিয়া পাইছোঁগৈ পোন্ধৰ আগষ্ট বিশত কিমান গাড়ী লাইন হৈছে বাইক লাইন হৈছে বোলে আৰু এতিয়া কি কৰিলোঁ টিকেট কাটি আৰু এইটো হৈছে এণ্ট্ৰি গেট আৰু টিকেটৰ প্ৰাইচ হৈছে মাত্ৰ টুৱেণ্টি ৰুপিজ আৰু বাকী এক্সট্ৰা কিবাকিবি আপোনালোকে যদি ভিতৰত যায় তেতিয়া প্ৰাইচ ভৰি পৰিব মানে দাম ভৰি পৰিব তো ব'টিং আদি কিবা কিবি আছে আৰু গাড়ী পাৰ্কিংবোৰ এনেকৈ ভিতৰতে আহি আপোনালোকে কৰিব পাৰিব ত' ভিতৰলৈ যাওঁ আৰু তেতিয়া আপোনালোকক ভালকৈ দেখাম নে কি কয় কি কি আছে কি কি নাই আৰু যিমান পাৰোঁ দেখাম তেতিয়া যদি আপোনালোকে যদি অহা নাই তেতিয়া গম পাব ন কি কি আছে কি কি ৰেষ্টুৰেণ্ট আছে কি কি ফুৰিব পায় কি পায় তো কৈ আছোঁ ৰ'ব অলপ ভিতৰলৈ গৈ লওঁ ত' এতিয়া আহিলে এখন এখন আছে সৰু দলং ইয়াতে আপোনালোকে ফটো আদি মাৰিব পাৰিব পাৰিব আৰু তাৰ তলতে এনেকৈ ব'টিং কৰাই আছে দিছে আৰু ব'টিঙৰ প্ৰাইচ হৈছে মাত্ৰ থাৰ্টি ৰুপিচ আৰু এইটোৱে বেছি ডাঙৰ পাৰ্ক নহয় অলপমান আৰু সৰু সুৰা ঝুলনা আদি পাব আৰু খেলিবলৈ আৰু আপোনালোকে ৰেষ্টুৰেণ্ট আদি পাবলৈ যাওঁ আৰু এইখন হৈছে এটা সৰুকৈ দোকান এখন খুলিছে প্ৰাইচ লিষ্টিং কৰা হৈছে কিমান কি কি দাম ক'ত কি কি ফেচ ৰ'ল পোন্ধৰ ইগ ৰ'ল পোন্ধৰ ভেজ ৰোল পঞ্চাছ টকা ইগ ৰোল এইটি দামটো আপোনালোকক অকণমান ওচৰত গৈ দেখাই দিছোঁ আপোনালোকে কি কৰিব পাৰিব কিবা যদি খাবলৈ মন যায় তেতিয়াহ'লে খাবলৈ পাৰিব তো প্ৰাইচ লিষ্টিংটো মই আপোনালোকক স্ক্ৰীণশ্বৰ্ট দি দিছোঁ তো চাই ল'ব কিমান কিমান দাম ৰেট ত' ধুনীয়াকৈ বেছি দামৰ নহয় কম দামতে পাই যাব তো বেলেগৰ নিজে বেলেগৰ এইযোৰ ৰিজেট ৰিজৰ্টৰ যে দামবোৰ য'ত পানী বটল দহ টকাটো বিছ টকা দিয়ে তেনেকৈ ধৰণৰ দহ টকা দহ টকা যিমানটো দাম সিমানটো ৰেট কমতে আৰু ইয়াতে ব'টিং কৰিব পাৰিব আৰু যদি ব'ট কৰি মানে ব'টিং কৰিম বুলি যদি ভাবে ইয়াতে টিকেট কাটিব লাগিব এই এই দোকানখনৰ তলতে চাইডৰ পৰা আহি পিনে এই দোকানখনৰ ফলটো ইয়াতে এণ্ট্ৰি কৰিব পাৰিব ত্ৰিছ টকা দিব লাগিব ইয়াত খালি যদি আপোনালোকে ব'টিং কৰে আৰু আমি নকৰোঁ বাৰু আমাৰ মন নাই বহুতে পানীটো আৰু মন নাই যোৱা এতিয়া কৰিবলৈ বাকী আহিটো সেইফালে যাব পাৰিব আপোনালোকে সেইফালে দেখিছেনে জোনা চোনা জুলিব পাৰিব সেই তাত ৰখিব পাৰিব এনেই ত' ফটো চটো খুলিব পাৰিব আৰু বাকী এইফালে সৰু দলং সেইখন ফটো চটো মাৰিব পাৰিব আৰু সৰু ডোখৰলৈকে সৰু চুকটোলৈকে আছে ওপৰতো আৰু ইয়াৰ পৰা সেই তালৈকে আছে আৰু এইডোখৰ আৰু বেছি দীঘল নহয় আৰু ইয়াৰ পৰা চাওক সৰু যে গাড়ী দেখিছে সেইডোখৰলৈকে ৰাউণ্ডৰ সৰু গাড়ীটো পাওঁ ফ্ৰণ্টৰলৈকে একদম টিকেট কাউণ্টাৰটো পাব আৰু এইডোখৰ এৰিয়ে আৰু এইডোখৰ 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 এইডোখৰতে লাষ্ট তো বেছি একো নাই তো ইয়াৰ পৰাই আপোনালোকৰ মই কি কি আছে দেখাই দিছোঁ তো ইয়াত বটিং কৰিব পাৰিব আৰু সেইটো হৈছে জুচ চেণ্টাৰ মানে তাত আপোনাৰ কিবা কিবি খাব পাৰিব আৰু মাজা চাজা আৰু সেইফালে এটা ৰেষ্টুৰেণ্ট আছে সেই ৰেষ্টুৰেণ্টটো আছে সেইটো দেখিছে নহয় আৰু সৌডোখৰত এটা এটা আছে সৰু ল'ৰা ছোৱালী এনেই এই ঝুলনা চুলনা আদি খেলিব পৰাকৈ আছে আৰু এইবোৰ চাংঘৰ আপোনালোকে ইয়াত ফটো মাৰিব পাৰিব আৰু সৌ এটা চাংঘৰ সৰুটো এটা চাংঘৰ আৰু সৰুটো এটা আছে আৰু বাকী ইয়াৰ সৰু ঝুলনা এটা আছে সৰু তাত এটা চাংঘৰ আছে আৰু বিশেষ আৰু একো নাই দেখা মানুহ চক আজি পোন্ধৰ আগষ্টত কিমান মানুহ হৈ আছে দেখিছে নহয় কি ইক' পাৰ্কৰ পৰা বাহিৰলৈ ওলাই আহিলোঁ আৰু গাড়ীৰ লাইন আপটো দেখিছে নহ'লে কিমান গাড়ী বাইক এইফালে দেখিছে কাৰণ আজি কি আজি হৈছে পোন্ধৰ আগষ্ট তো সেইটো কাৰণে বেছি লাই নাই আৰু যদি ৰাস্তাত যদি কিবা মই আপোনালোকক দেখাওঁ যদি নাপাওঁ তেতিয়া নাই আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিব লাগিব বা চাওঁ ৰাস্তাত যদি কিবা পাব মই আপোনালোকক দেখাবলৈ আৰু আপোনালোকে পতাকাখন আকৌ ৰাস্তাত আজি পেলাই নাহিব পতাকাখন আজি আৰু ফুৰিলে মেলিলে তাৰপিছত পতাকাখন ৰাস্তাতে এনেকৈ পৰি থৈ আপোনালোকে পেলাই নাহিব লৈ আহি এই এইটো আমাৰ পতাকাটো এইটো ইটো বছৰেই কিনা মানে টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত কিনিছিলোঁ ত' টু থাউজেণ্ড টুৱেণ্টি ফ'ৰটো ত' এইটো মানে ভালকৈ থৈ দিছোঁ তো এতিয়া এইটো মানে কি কৰিম সেইকাৰণে আপোনালোকে ভালকৈ থৈ দিব লাগে আপোনালোকে এইটো কেতিয়াও মানে পেলাই থৈ নাহিব কিছুমানে হাৱাতেনে বাইকৰ বাইকৰ হেৰিত হাৱাত পৰি আহে মানে বাইকৰ হাৱাটো বা লাঠি দলপৰা ওলাই আহে তো সেইকাৰণে কিছুমান নিবিচাৰে তেনেকৈ তো আপোনালোকে পেলাই থৈ নাহিব তো এইটো বছৰ পতাকা এতিয়ালৈকে ধুনীয়াকৈ থৈ দিছোঁ তো তেনেকৈ ৰাখিব আপোনালোকে